কলিয়াবৰত পৰিতক্ত অৱস্থাত উঠাৰ হৈছে ভোটাৰ কাৰ্ড মিছাৰ ভুয়াপট্টিত উজান উঠিছে ভোটাৰ কাৰ্ডৰ মিছা নদীৰ পাৰত উঠাৰ হৈছে পৰিতক্ত অৱস্থাত শতাধিক ভোটাৰ কাৰ্ড নদীৰ পাৰত পৰিতক্ত অৱস্থাত থকা 143 খন ভোটাৰ কাৰ্ড উদ্ধাৰ কৰিছে মিছা আৰক্ষী 2013 আৰু 15 চনৰ 143 খন ভোটাৰ কাৰ্ড উদ্ধাৰ কৰিছে আৰক্ষী আৰু ঘটনা সন্দৰ্ভত মিছা আৰক্ষী আৰম্ভ কৰিছে তদন্ত আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক দিবাকৰ দাসৰ হৈতে দিবাকৰ দাস আপোনাৰ পৰা জানিব বিচাৰিছিল ভোটাৰ কাৰ্ড উদ্ধাৰ হৈছে আৰু এখন দুখন নহয় 143 খন ভোটাৰ কাৰ্ড উদ্ধাৰ হৈছে কি হৈছিলে প্ৰকৃততে নিশ্চয় প্ৰিয়ংকা কালি বিয়লি মিছা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়ালৈ খবৰ আহিছিল যে মিছা ভূঞাপতিৰ যি মিছা নৈ পাৰত পৰিত্যক্ত অৱস্থাত 143 ভোটাৰ কাৰ্ড উদ্ধাৰ হৈছে আৰু 2013 আৰু 15 চনৰ ভোটাৰ কাৰ্ড এয়া আৰু স্থানীয় ৰাইজৰ খবৰ ভিত্তিত সেই স্থানত মিছা আৰক্ষী চকী আৰক্ষী উপস্থিত আছিল আৰু সেই পৰিত্যক্ত অৱস্থাত সেই ভোটাৰ আইডিসমূহ উদ্ধাৰ কৰিছিল কিন্তু প্ৰশ্ন হৈছে এই ভোটাৰ আইডিসমূহ তাত কেনেকৈ আহিল ক'ৰ পৰা আহিল আৰু সেই বিষয়ে জানিবলৈ আমি বৰ্তমান উপস্থিত আছোঁ মিছা আৰক্ষী চকীত আৰু পোনে পোনে মিছা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কালি বিয়লি ভোটাৰ আই ডি কাৰ্ড উদ্ধাৰ হৈছিলে ক'ত কেনেকৈ কি খবৰ পাইছিল আপোনালোকে যোৱাকালি 3:30 বজাত আমাক মোক ভুয়াপট্টি অঞ্চলৰ পৰা এজন ব্যক্তিয়ে ফোন কৰিলে ফোন কৰি তেখেতে জনায় যে মিছা নদীৰ পাৰত বহু অংশক ভোটাৰ আই ডি পৰি আছে সংবাদটো পাই মই আৰু আমাৰ মিছা আৰক্ষী ষ্টাফ ঘটনাস্থলীত উপস্থিত হওঁ উপস্থিত হৈ তাৰ পৰা 143 খন 2013 আৰু 15 চনৰ ভোটাৰ আই ডি উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ গোটেইখিনি সামগ্ৰী মই উপস্থিত সাক্ষীৰ সাক্ষাতত জব্দ কৰি থানালৈ লৈ আহিছোঁ মোৰ উৰ্ধতন বিষয়াক জনাইছোঁ কথাটো আৰু আমাৰ কলিয়াবৰৰ বাইদেউ যিটো ইলেকশ্যন অফিচাৰ তেখেতৰ লগতো মই কথা পাতিছোঁ তেখেত সোমবাৰে আহিম কৈছে ঘটনাটো ইমান কেনেকৈ আহিল কি খবৰ লাভ কৰিছে মই তাত সোধপোছ কৰি গম পাইছোঁ আমাৰ ইয়াৰে যিগৰাকী স্থানীয় বিয়ালো তেখেতে এইখিনি কাৰ্ড কিবা এটা ভুল হৈছিলে তেখেতৰ নাম আছিলে মামণি চাংমা তো এইখিনি কিবা শুধৰণি কৰিবৰ কাৰণে তেখেতৰ তাত আছিলে থাকোঁতে তেখেতে এইখিনি হয়তো ডেষ্ট্ৰয় কৰিব লাগিছিল ডেষ্ট্ৰয় নকৰি তেখেতে পিছপিনে পেলাই দিলে এই ভোটাৰ আইডিসমূহ দুখন আহিছিল নেকি কিবা হয় তাত স্থানীয় ব্যক্তিসকলক মই সোধোঁতে তেখেতসকলৰ লগত ইতিমধ্যে ভোটাৰ কাৰ্ড থকা বুলি জনাইছে গতিকে এজন ব্যক্তি দুটাকে কেনেকৈ ভোটাৰ কাৰ্ড হ'ব পাৰিবনো নৈ পাৰত পেলাই দিয়াটো উচিত জানো এইটোতো উচিত নহয় কাৰণ এইটো আমাৰ ইলেকশ্যন কমিশ্যনৰ বস্তু গতিকে এইটো যিটো কনচাৰ্ণ ডিপাৰ্টমেণ্ট আছিল তেখেতসকলক ৰিটাৰ্ণ কৰিব লাগিছিল এনেদৰে পেলাই লৈ ভোটাৰ আই ডিসমূহ অন্য ব্যক্তিয়ে মিছ ইউজ কৰিব পাৰে হয় হয় নিশ্চয় নিশ্চয় তেনেকৈ থাকিলে ভোটাৰ আই ডিটো এটা ভেলুৱেবল ডকুমেণ্টছ হয় মানুহে মিছ ইউজ কৰিবই যিগৰাকী বি এলৰ বিৰুদ্ধে কিবা আপোনালোকে ব্যৱস্থা লৈছে নেকি এতিয়ালৈকে কোনো ব্যৱস্থা লোৱা হোৱা নাই তথাপি বস্তুটো আমি অনুসন্ধান কৰি আছোঁ নিৰ্বাচনী বিষয়ে কিবা ব্যৱস্থা লোৱা বুলি জনাইছে নেকি তেখেতে মোক সোমবাৰে আহিম কৈছে এতিয়ালৈকে একো জনোৱা নাই নিশ্চয়কৈ ইয়াত আমি মিছা আৰক্ষী চকীৰ পৰা দেখি পালোঁ আৰক্ষী বিষয়াই ইতিমধ্যে বিষয়টোৰ ওপৰত মন্তব্য প্ৰদান কৰিলে যে ইয়াৰ স্থানীয় এগৰাকী বিয়লো তেওঁৰ হাতত এইখিনি অতিৰিক্ত পুৰণি কাৰ্ড আছিলে তেওঁ অফিচত বা নিৰ্বাচনী বিষয়া কাৰ্যালয়ত জমা নিদিয়াকৈ পৰিত্যক্ত অৱস্থাত নৈ পাৰত পেলাই দিছিল যাৰ ফলত স্থানীয় ৰাইজে এইখিনি দেখা পায় আৰক্ষীক খবৰ দিছিল আৰু আৰক্ষীয়ে ইতিমধ্যে এই ভোটাৰ আই কাৰ্ডসমূহ জব্দ কৰিছে আৰু পৰৱৰ্তী সময়ত কলিয়াবৰ নিৰ্বাচনী বিষয়াই কি ব্যৱস্থা ল'ব সেয়া পৰৱৰ্তী সময়তে আমি জানিব পাৰিম হয় ধন্যবাদ জনাইছোঁ দীপাকৰ দাস ভূঞাপট্টি অঞ্চলত বহু সংখ্যক ভোটাৰ আই ডি উদ্ধাৰ হৈছে সংবাদটো পোৱাৰ লগে লগে মই আৰু মোৰ মিছা আৰক্ষী ষ্টাফ ঘটনাস্থলী গৈ পাওঁ তাত গৈ আমি দেখোঁ 143 পিচ ভোটাৰ আই ডি পৰি আছিলে মিছা নদীৰ পাৰত আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি প্ৰাপ্তি